ড্রাই ডে, আমি প্ৰায়ে এই শব্দটো শুনি থাকোঁ। আমি তাৰ অৰ্থও জানো। কেতিয়াবা বিশেষ কিবাকিবি কাৰণত প্ৰশাসনে ড্ৰাই ডে ঘোষণা কৰে, অৰ্থাৎ ৰাইজক নিচাযুক্ত দ্ৰব্য সেৱনৰ পৰা বিৰত ৰাখিবৰ কাৰণে কিছু নিৰ্দেশনা জাৰি কৰে। মই এই ড্ৰাই ডে শব্দটোৰ অসমীয়া প্ৰতিশব্দটো বিচাৰি হাইৰাণ হৈছিলোঁ, বিচাৰি পোৱা নাছিলোঁ। মোৰ মনলৈ অহা নাছিল প্ৰকৃত অসমীয়া প্ৰতিশব্দটো। মই নিৰ্বাচনী কামত ব্যস্ত থকাৰ সময়ত এই ড্ৰাই ডে শব্দটো প্ৰেছ ৰিলিজ লিখোঁতে লিখিলোঁ আৰু কাকতৰ শিৰোনামতো ড্ৰাই ডে হিচাপে প্ৰকাশ হৈছিল। কিন্তু ইয়াৰ অসমীয়া প্ৰতিশব্দটো মই বিচাৰি পোৱা নাছিলোঁ। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰিত মই যেতিয়া তাৰ প্ৰকৃত অসমীয়া প্ৰতিশব্দ এটা শুনা পালোঁ, তেতিয়া মই নিজেও খুব লজ্জিত হ'লোঁ। মই এই যে শব্দটো বিচাৰি পোৱা নাছিলোঁ, এয়া মোৰ নিশ্চয়কৈ অপাৰগতা। আচলতে এই শব্দটো আঞ্চলিক বাতৰিত শুনিলোঁ মই সুৰা নিষিদ্ধ দিন। সুৰা নিষিদ্ধ দিন, কি ধুনীয়া শব্দ এটা, অথচ আমাৰ মনলৈ অহা নাছিল। এতিয়াৰ পৰা মই ড্ৰাই ডে শব্দটো নিলিখোঁ, তাৰ ঠাইত লিখিম সুৰা নিষিদ্ধ দিন। ধন্যবাদ, শুভৰাত্ৰি।